পম্পীৰ বিয়াখন বুলি আহিছোঁ। তাইচুকে খুব ভাল পাব ন, আমিতো আহিব নোৱাৰোঁ বুলিয়ে কৈছিলোঁ। আমাৰ কথা দেখিলে বহুত ভাল পাব তাই। বহুত ভাল পাব, বিয়াখনলৈ আহিলোঁ কাৰণে গম পাওঁ নে। খালি এই ৰাস্তা পানী ইমান খোজকাঢ়িবলগীয়া হৈছে, মই যে শিল পিন্ধি খোজকাঢ়িব পৰা নাই জাননে। তইনো পেঞ্চিল হিলযোৰ কেলৈ পিন্ধি আহিলি? মই সেইকাৰণে ফ্লেট হেৰি পিন্ধি আহিছোঁ। হিলেই হয়, খালি ডাঙৰ ডাঙৰ হেৰিয়ৰ ফ্লেট নিচিনা পিন্ধিছোঁ। মই নাজানো নহয় ইমান ভিতৰুৱা জেগা বুলি, মই ভাবিছো বাছৰ পৰা নামি আছে পটককে পাম আৰু, সেই বুলি ভাবিহে মই পেঞ্চিল হিল পিন্ধি আহিলোঁ। ইমান দূৰ সোমালো যে বহুত দেৰি হৈ গ'ল দেখোন। চিংকিহঁত দেখোন আহি পোৱাহিয়ে নাই, হেঁতিহে গিফ্টটো লৈ আহিম বুলি কৈছিলে ডাঙৰ সপুৰা এখন। এতিয়া হেঁতি নোপোৱাহিলৈকে আমি দেখোন সোমাবলৈও বেয়া লাগিব বিয়া ঘৰত। একো নহয়, এতিয়া বাহিৰত নো ক'ত ৰৈ থাকিম আৰু, সোমাই দিমগৈ। হেঁতি আহি আছে বুলি কৈ দিম আৰু, গিফ্টটো লৈ আহিছে বুলি ক'ম আৰু। সেইটোৱে ক'ব লাগিব আৰু। এইকেইজনী ক ছোৱালী অ, ইমান ধুনীয়া ধুনীয়া, একদম ধুনীয়া ধুনীয়া কাপোৰ পিন্ধি আহিছা। বিয়ালৈ আহিছা নেকি? অ, বিয়ালৈ আহিছোঁ। বিয়া হৈছে যোনগৰাকী সেইগৰাকী আমাৰ লগৰ হয় মানে, হোষ্টেলত একেলগে থকা, সেইকাৰণে আহিছোঁ। অ হয়নে, পম্পী তোমালোকৰ লগত পঢ়িছিলা নি? গম পাইছোঁ বাৰু টাউনত পঢ়িছিলা বুলি, জানাব জীয়েক নহয় জানো। অ, তোমালোক আহিছা, মোৰ বিয়াখন খাবগৈ লাগে নহয় পাই, কামৰে অন্ত নাই বিচাৰে। এই সেয়া পানী আনিছোগৈ সেই চকাইত টিউবৱেলটো পৰা, যাব লাগিব পিছে ময়ো। আপুনি গাঁৱৰে নেকি? অ, মই গাঁৱৰে, চেপেটি আকৌ, চেপেটি মোৰ নাম, মোৰ ল'ৰা আছে, ল'ৰাৰ নাম বথৌ। অ হয় নেকি, বিয়া খাবলৈ নাযায় নেকি? তাকেহে, বিয়াখন খাবলৈ যাব লাগিছিলে এতিয়া, মই কামৰ পৰাই অন্ত পোৱা নাই, যাব লাগিব পিছে। মোৰ যে কাপোৰ নাই পাই ভাল, তোমালোকে ইমান ধুনীয়া ধুনীয়া কাপোৰ পিন্ধি আহিছা, বৰ ধুনীয়া জনী হাত লাগিছে পাই, মই যে বহুত দিন কাপোৰো কিনা নাই, সেইকাৰণে যাবলৈকে লাজ লগা হৈছে। মানুহজনী অলপ কেৰেক আছে নি বাৰু, মোৰো তেনেকুৱাই লাগিছে অলপ চলপ। এৰা ভণ্টি শুনাচোন, তোমালোকৰ বিয়া বাৰু ঠিক হৈ আছে নি বাৰু? কিয় সুধিলে বাৰু? এই মোৰ মানে ভাই এটালৈ ছোৱালী চাই আছো, নেপাওঁহে নেপাওঁ বিচাৰে, মোৰ নিজৰ ভাই নহয় যেনিবা, মোৰ দদাইদেউ পিতেক ছোৱালী চাবলৈ ইমানকৈ কৈ আছে বোলো, হেৰি তাক আকৌ ছোৱালী সি পচন্দেই নকয়, এবাৰ এজন দেখুৱালৈকে বৰ শকত বোলে চাপৰ হেনো ওখ ছোৱালী লাগে তোমালোকৰ নিচিনা, ওখ ওখ খিন খিন সেই বগা বগা ছোৱালী লাগে হেনো। মোক কৈ আছিলে দেখাবিচোন বাই বোলে তেনেকুৱা ছোৱালী এজনী, তোমালোক ইমান ধুনীয়া ধুনীয়া ছোৱালী, কোনোবা এজনী হ'লেও হ'ব, তোমালোকে ঠিক হৈছে নি বাৰু বিয়া চিয়া? মোৰ ঠিক হৈ আছে দেই, মোৰ দৰা আছে মানে আমাৰ ঘৰৰ ফালৰে, আৰু তোমাৰ বৰ ধুনীয়া ছোৱালী পাই। মোৰ আঙুঠি পিন্ধোৱা হৈ আছে, মই অহা বছৰকে বিয়া পাতিমেই আৰু। অ হয় নি, মই আকৌ বোলো কেনেবাকে বোলো খালী হৈ আছে নি, আজিকালি পিছে খালী হৈ নাথাকে, ভাল পোৱা থাকে দেখোন পাই, বৰ বেয়া হৈছে কথাবোৰ দেই, আজিকালি ছোৱালীয়ে বিচাৰি পাবলৈ নাইকিয়া হৈছে আৰু। বাৰু হ'ব দিয়া, তোমালোকে সেই বিয়াত দিবলৈ কি আনিছা প্ৰেজেণ্ট? ঐ কি মানে, এইগৰাকীক কি সুধি আছে ন? এই আমি ডাঙৰ সফুৰা এখন দিছোঁ লগৰখিনি সৈতে লগ হৈ পেলানি, আমাৰ লগৰখিনি আহি পোৱাহিয়ে নাই এতিয়াও। অ হয়নে, ভালেই হ'ব বাৰু, মই আৰু কিনো দিম বোলো, পইচা 50 টকাতে সেই বগা কাগজ এখনত মেয়া এটা আঠা লগাই পেক কৰি থৈ দিছোঁ, তাতকেনো কিমান দিম আৰু, হয়নে বাৰু কোৱাচোন। অ অ, এই আমি যাওঁ দেই, আমাৰ মানে দেৰি হৈছে, সেই ফোনেই কৰি আছে অথনিৰ পৰা পম্পীয়ে পাই। আন্টি আমি যাওঁ দেই, মানে আমাৰ দেৰি হৈছে, বিয়াখনত ৰখি আছে নহয়, যাওঁ আপুনি পিছত আহিব দিয়ক। তোমালোকে মোক আন্টি নে আন্তা এইবোৰ নকলেও হ'ব পাৰে, মই বুঢ়ী হোৱা নাই নহয়, মই তোমালোকতকে বেছি ডাঙৰ নহয় নহয় বিচাৰ নাই, সৰু কালতে বিয়া হোৱা কাৰণেহে মোৰ ল'ৰা ডাঙৰ হ'ল, তেনেকে আন্টি আন্তা বুলি অকল ভাল নালাগে নহয়। অ চৰি চৰি, আমি যাওঁ দেই, বা ভদ্ৰ ছোৱালী দেই কিজনী, মোক কেনেকে একদম আন্টি বুলি কৈছে, বুঢ়ী বুজাইছে মোক, ইমান ধুনীয়া ধুনীয়া বুলি সিহঁতক প্ৰশংসা কৰিলোঁ, মোক আকৌ আন্টি বুলিহে পঠিয়াব গ'ল। আন্টি
ইউটিউবলা সালজনি ভাকা এটা মানে যাও আৰু আপোনালোকে খণ্ডটি চাই কেনে পালে জনাব কমেন্টত লাইক কৰিব আৰু চেনেলটি যদিহে সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি দিব ঘণ্টা পৰ্যন্ত দবাই থাকি অকণ হ'ব তেতিয়াহে হ'ব প্ৰথমে আমাৰ ভিডিঅ'বিলাক চাবলৈ পাব।